আপোনাৰ লগতে পৰিয়ালৰ প্ৰতিজন সদস্যলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ। সকলোৰে আহি থকা দিনবোৰ সুখ, সমৃদ্ধি, শান্তি আৰু ভোগালীৰ ভোগেৰে উপচি পৰক, তাৰে শুভকামনাৰে। শুভ ভোগালী বিহু। মে দ্য গড অফ ফায়াৰ শাৱাৰ ইউ উইথ হিজ চইচেষ্ট ব্লেছিংছ। মে ইউ অলৱেজ বি হেপ্পি এণ্ড হেল্ডি। মে দ্য অস্পিচিয়াছ ডে অফ ভোগালী বিহু ব্ৰিং প্ৰস্পেৰিটি, পিচ এণ্ড হেপ্পিনেছ ইন দ্য লাইভছ অফ অল। হেপ্পী এণ্ড দ্য ব্লিছফুল বিহু টু ইউ এণ্ড ইয়'ৰ লাভড ওৱানছ।